তোমালোকে ভালকৈ থাকিবা দেই, দুষ্ট নকৰিবা। এই তো দুখিয়ারে সামান লাগিয়েছে বললেন তো তুমি শুধু বলছেন এইবার বা দেওয়াল কি করিব এইবার তাহলে দেওয়াল কি করিবি আমাদের তো লাইটারের মোমন আমি লগাবো আমার দেউতাই গধূলি বোমা আৰু লাইট আনিব আমিও লগাম পিছফালে অলপমান আমাৰ জংঘল আছে এইখিনি কাটি দিব আৰু আজি কিন্তু কমপ্লিট হ'ব লাগিব তোমাৰ কামখিনি ঠিক আছে ঠিক আছে দিয়া কামখিনি শেষ কৰিহে যাবা কিন্তু দেই জংঘল এইটো নহ'ব কালি কাটি দেউতা আহিলে দেউতা আমাৰ কাৰণে বোমা আৰু লাইট আনা নাই নেকি কি হ'ল দেউতা পইচা পোৱা নাই নেকি নাই অ' মা মোৰ জেগাত পইচা নিদিলে কৈছে কাম পূৰা নহ'লে পইচা নিদিওঁ কাম পূৰা কৰি পইচা লৈ যাব মই কি কৰোঁ বা আজি গণেশৰে খবৰ এটা লৈ যাওঁ আছে কি নাইবা বহুত দিন হ'ল মই তাক দেখাও নাই গণেশ অ গণেশ ঘৰত আছা নাই অ গণেশ গণেশ কি হ'ল গণেশ তুমি এনেকা দুখিত হৈ আছা মন মাৰি বহি আছা কি হ'ল মাইনা কি হ'ল তোমালোকক গণেশ কি হ'ল অ বাবু কি হ'ল তোৰ গণেশ নোকোৱা কিয় কি হ'ল তোমাৰ কোৱাচোন কোৱা মাইনা চাওকচোন সুধা কামৰ জেগাত বাইদেউ অ বাইদেউ বাইদেউ অলপ পইচা লাগিছিল পইচা দিয়ক কাম শেষ হ'লনে তোমাৰ বাইদেউ এইখিনি কৰিলোঁ সেইখিনি অলপ বাকী আছে নাই নাই এইখিনি কৰিব লাগিব মইতো তাতে তোমাক ইমান ধুনীয়াকৈ বুজালোঁ যে এইখিনিও কৰা সেইখিনিও কৰা তাৰপিছতহে মই তোমাক পইচা দিম গম পাইছানে নহয় বাইদেউ দেৱালী আহি আছে আমাৰো ল'ৰা ছোৱালী ৰখি আছে দেউতা আহিব বম চম আনিব
কিবা অলপ দিয়ক। দেৱালী আমাৰো আছে, তোমাৰহে অকল আছে নেকি? আমাৰো দেৱালী আছে জানানে? এইখিনি কৰিছা ঠিক আছে, সেইখিনিও কমপ্লিট কৰা। সেইখিনি কৰাৰ পিছত যিখিনি তোমাৰ কাম মই মানে শিকাই দিছোঁ, দেখাই দিছোঁ, সেইখিনি ধুনীয়াকৈ কৰাৰ পিছতহে মই তোমাক পইচা দিম। দেৱালী আমাৰো আছে, অকল তোমাৰে দেৱালী নাই নহয়। আমাৰো ল'ৰা ছোৱালী আছে, আমাৰো ল'ৰা ছোৱালীয়ে বম ফুটাব। গোটেইখিনি কাম কৰা, তাৰপিছতহে পইচা দিম মই তোমাক। মা তোৰা বহিব চেয়াৰখন দিয়া। এই লোৱা মোৰ ফালে পৰা তোমাক দিৱালীৰ উপহাৰ। নালাগে নালাগে। সেই লৈ যোৱা, এইটো দিৱালীৰ মোৰ ফালে পৰা তোমাক উপহাৰ। ঠিক আছে দাদা, আমি আহোঁ। হ'ব দিয়া, যোৱা। শ্ৰদ্ধাপ্ৰিয় ৰাইজ, আমাৰ প্ৰাকৃতিক মনোৰঞ্জন চেনেলেদি আপোনালোকক দীপাৱলীৰ শুভেচ্ছা থাকিল। আপোনালোকে পি মনোৰঞ্জন চেনেলটো চাই থাকিব। গতিকে ৰাইজ, মই এটা
কথা ক'ব বিচাৰি আছো। ভগৱান বিচাৰি নুফুৰিবা, ভগৱান একোটাই হয়। সুখীয়াই দুখীয়াক কেতিয়াও ঘৃণা নকৰিবা, আত্মাটো চবৰে একে হয়। ধন্যবাদ।